দৰং জিলাৰ দৰিদ্ৰ সীমাৰেখাৰ তলত বাস কৰা অঞ্চলটো হৈছে উতলা। এই গাঁওখনত শতকৰা 90% লোকেই কৃষিজীৱী। উল্লেখ্য যে অঞ্চলটো পিছপৰা হ'লেও শিক্ষাৰ দিশত যথেষ্ট আগবঢ়া। এই অঞ্চলটোত 2014 চনত প্ৰতিষ্ঠা হৈছিল ব্যক্তিগত শিক্ষানুষ্ঠান জ্ঞানম একাডেমী ছিনিয়ৰ ছেকেণ্ডেৰী স্কুল। 100% ফলাফলৰ ধাৰাবাহিকতা অক্ষুণ্ণ ৰাখি বিৰল সুনাম কঢ়িয়াই আনিবলৈ সক্ষম হৈছে। এই শিক্ষানুষ্ঠানখন আন আন শিক্ষানুষ্ঠানতকৈ এক ব্যতিক্ৰমী। হাইস্কুল শিক্ষান্ত পৰীক্ষাত কম নম্বৰ পোৱা ছাত্ৰ ছাত্ৰীসকলে এই শিক্ষানুষ্ঠানৰ পৰা উচ্চতৰ মাধ্যমিক পৰীক্ষাত 70-80% নম্বৰলৈ কৃতিত্ব অৰ্জন কৰিবলৈ সক্ষম হৈছে। উল্লেখ্য যে সদ্য ঘোষিত উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত বিদ্যালয়খনে 100% উত্তীৰ্ণৰ গৌৰৱ কঢ়িয়াই আনি এক ধাৰাবাহিকতা অক্ষুণ্ণ ৰাখিবলৈ সক্ষম হৈছে। বিদ্যালয়খনৰ মুঠ 39 গৰাকী ছাত্ৰ ছাত্ৰীৰ ভিতৰত প্ৰথম বিভাগত 4 জন, ষ্টাৰ মাৰ্কসহ 19 জন আৰু দ্বিতীয় বিভাগত 18 জন আৰু তৃতীয় বিভাগত 2 জন উত্তীৰ্ণ হৈছে। বিদ্যালয়খনৰ বিৰল সফলতাৰ দিশত ছাত্ৰ ছাত্ৰী আৰু অধ্যক্ষ ধনী ডেকাই আমাৰ সাংবাদিকে সোধা প্ৰশ্নৰ উত্তৰত কি ক'লে জানো আহক। অধ্যক্ষ হিচাপে আমি এই সফলতাৰ মুখ আমাৰ 16 চনৰ পৰা এতিয়ালৈকে সফলতাৰ মুখ দেখিবলৈ পাইছোঁ আৰু সেইলৈ আমি আনন্দিত। আৰু অঞ্চলটো অতি পিছপৰা আৰু লগতে যিসকল ল'ৰা ছোৱালী আছে তেওঁলোকৰ আৰ্থিকভাৱে সচল নহয় আৰু তেনেকুৱা ল'ৰা ছোৱালী এনেকুৱা সফলতা আমি লাভ কৰাত অতিকৈ আনন্দিত। চৰকাৰী অনুষ্ঠান আৰু ব্যক্তিগত অনুষ্ঠানৰ পাৰ্থক্য আছে, যথেষ্ট পাৰ্থক্য আছে। আৰু আমাৰ ব্যক্তিগত যিখন বিদ্যালয় যিবিলাক আছে তেওঁলোকৰ পৰীক্ষাৰ সফলতাৰ কাৰণে শিক্ষকসকলে যথেষ্ট কষ্ট কৰে আৰু তেওঁলোকক ছাত্ৰসকলক বিশেষভাৱে হোমৱৰ্ক আৰু আপোনাৰ যিবিলাক আমি পৰীক্ষা পাতোঁ পৰীক্ষাটো সঘনে পতা হয় আৰু তাতে তেওঁলোকৰ মগজু বিকাশ হয় আৰু তেনেকৈ তেওঁলোকৰ পাৰদৰ্শিতাটো ক্ৰমান্বয়ে আগবাঢ়ি যায় আৰু আমি সেই প্ৰচেষ্টাটো আমাৰ ব্যক্তিগত অনুষ্ঠানবিলাকত লৈছোঁ। শিক্ষকসকলে তেওঁলোকৰ নিজা যিটো শ্ৰম এই পাৰিশ্ৰমিক যিটো পাব লাগে আমি দিব পৰা নাই, তথাপিও তেওঁলোকে ত্যাগৰ বিনিময়ত এই দৰিদ্ৰ সীমাৰেখাৰ তলৰ ল'ৰা ছোৱালীসকলক ইয়াতে শিক্ষা দান কৰি আছে। আমি তেখেতসকলক লৈও গৌৰৱ কৰোঁ আৰু তেখেতসকলক সামান্য মাননি এটা দিয়াত তেওঁলোক তাতে সন্তুষ্ট হয়। আৰু লগতে এনেকুৱা এটা আমি লৈছোঁ ইয়াত বিশেষভাৱে এই অনুষ্ঠানটো গঢ়াৰ যিটো লক্ষ্য আমাৰ যিখিনি গাঁৱলীয়া মানুহ পঢ়া শুনাত পিছপৰি আছে আৰু সেই পঢ়া শুনাত পিছপৰা ল'ৰা ছোৱালীবিলাকক আগুৱাই কেনেকৈ নিব পাৰি, কেনেকৈ এটা তেওঁলোকৰ লিভিং লাইফটো ষ্টেণ্ডাৰ্ড হয় ষ্টাইলটো, আৰু সেইটো কাৰণে আমি চেষ্টা কৰি আছোঁ আৰু সফলো হৈছোঁ আমি। আৰু আমাৰ ইয়াত বিশেষভাৱে আমি এটা সফলতাৰ মুখ দেখিছোঁ, ফেল আমি ফাইনেলত ফেল কৰা নাই এতিয়ালৈকে। আমি এইখিনিকে লৈ সাৱটি লৈ আগবাঢ়ি আছোঁ। ছাত্ৰ ছাত্ৰীসকলক আমি কোনো মানে ভৰ্তি ফিজ কিংবা মাহিলী মাচুল এতিয়ালৈকে লোৱা নাই, আমি প্ৰায় ফ্ৰী দিওঁ তেওঁলোকক। তাৰ উপৰিও ইয়াত বিশেষভাৱে তৃতীয় শ্ৰেণী আৰু দ্বিতীয় বিভাগ, দ্বিতীয় বিভাগ আৰু তৃতীয় বিভাগত পাছ কৰা ল'ৰা ছোৱালীৰ সংখ্যাটো অলপ অধিক। এতিয়া আমি এটা প্ৰমাণ পাইছোঁ যদি ভাল ধৰণে শিক্ষা দিয়া হয় তৃতীয় বিভাগত পাছ কৰা আৰু দ্বিতীয় বিভাগত পাছ কৰা ল'ৰা ছোৱালীও আমাৰ ইয়াত প্ৰথম বিভাগত পাছ কৰিছে। আৰু এটা উদাহৰণ আছে আমাৰ কেইবাটাও দ্বিতীয় বিভাগ, তৃতীয় বিভাগ বিশেষকৈ দ্বিতীয় বিভাগত পাছ কৰা ল'ৰা ছোৱালী আমাৰ ইয়াতে ষ্টাৰ লৈ গুচি গৈছে এতিয়ালৈকে আৰু এইবাৰ ষ্টাৰ পাইছে সেনেকুৱা ল'ৰা ছোৱালী বেছিভাগ। এই কলেজখনত 90% শিক্ষাৰ্থীয়ে দৰিদ্ৰ সীমাৰেখাৰ তলত থকা শিক্ষাৰ্থীয়ে নামভৰ্তি কৰে। সেই ক্ষেত্ৰত যদি যিহেতু ভাল ৰিজাল্ট এটা কৰিব পাৰে এই অঞ্চলটোলৈ এটা সুনাম কঢ়িয়াই আনিলে হয়তো এই অঞ্চলটো যিকোনো ক্ষেত্ৰতে শিক্ষাৰ ক্ষেত্ৰত যাতায়াতৰ ক্ষেত্ৰত উন্নত হ'ব। গতিকে মই ভাবোঁ সকলো দেশত সকলো ক্ষেত্ৰতে উন্নত হৈ যাব এইখিনি। হয়, এইবাৰ ৰিজাল্টটো শুনি আমাৰ বহুত ভাল লাগিছে কিয়নো এই কলেজখন 2014 চনৰ প্ৰতিষ্ঠা হৈছিল, তাৰ পৰা 8-9 বছৰ হ'ল। 9 বছৰ গোটেইকেইটা বেটছে যিকেইটা বেটছে পৰীক্ষা দিলে এতিয়ালৈকে 100% উত্তীৰ্ণ হৈছে। তাক লৈ আমি সকলো আনন্দিত। ছাৰসকলৰ অৱদান, ঘৰৰ পৰিয়ালসকলৰ অৱদান, সকলোৰে অৱদান আছে ইয়াতে আৰু তেওঁলোকৰ যিখিনি চেষ্টা তেওঁলোকৰ সেই চেষ্টা নিশ্চয় ছাকচেছ হৈছে তেওঁলোক। আৰু আমিও আশাবাদী অনাগত ভৱিষ্যতত আমাৰ যিবোৰ পৰীক্ষা দি আহিব বা আমি পৰীক্ষা যিবিলাকে দিম সকলোৱে যাতে ভালদৰে উত্তীৰ্ণ হ'ব পাৰোঁ
তাৰ লৈ আমি আশাবাদী। আমি অতিশয় আনন্দিত হৈছোঁ কাৰণ আমাৰ এই যিখন নেকি কলেজ জ্ঞানম একাডেমী অতি পিছপৰা অঞ্চলৰ আৰু ইয়াত যিবোৰ নেকি মানে ল'ৰা ছোৱালী নামভৰ্তি হয় সেইবিলাকো অতি দৰিদ্ৰ পৰিয়ালৰ হয় কাৰণ আমাৰ ইয়াৰে যিবোৰ নেকি ভালদৰে উত্তীৰ্ণ হয় আৰু যিবিলাকৰ নেকি আৰ্থিকভাৱে সবল অৱস্থা থাকে তেওঁলোকে আমাৰ ইয়াৰ পৰা ইয়াত এডমিশ্যনটো নলয় মানে বেলেগ কলেজত এডমিশ্যনটো ল'বৰ কাৰণে গুচি যায় বা মঙলদৈ ৰঞ্জিত শৰ্মা বিৰিয়ানী এইবিলাকত। তাৰপিছত আৰু ইয়াতে 2014 চনত কলেজখন প্ৰতিষ্ঠা হৈছিল। প্ৰতিষ্ঠাকালৰ পৰা আমি শুনি আহিছোঁ যে এই কলেজখনত মানে 100% ছাকচেছ হয়। প্ৰতি বছৰে গোটেই যিকেইজনে মানে পৰীক্ষাটো দিয়ে গোটেইকেইজনে পাছ কৰে আৰু সেইবাবে আৰু সেইটো আশাতে আমি ইয়াতে এডমিশ্যন লৈছোঁ আৰু যিটো নেকি আমিও ইমান ভাল পাৰ্চেণ্টেজ লৈ অহা নহয় আমিও কম পাৰ্চেণ্টেজৰে কিন্তু মানে আমি তাতকৈ আৰু বেছিয়ে কৰিম বুলি ইয়াতে এডমিশ্যনটো লৈছোঁ আৰু ছাৰসকলেও আমাক বহুত মানে আমাৰ লগত বহুত কষ্ট কৰে আৰু য'ত নেকি লকডাউনৰ সময়ত আমি যোৱাবাৰ গম পাইছিলোঁ আমি তেতিয়া ফাৰ্ষ্ট ইয়াৰ আছিলোঁ তেতিয়া বহু কলেজত হয়তো ক্লাছ হোৱা নাছিল কিন্তু ইয়াত ছাৰহঁতে আমাক বহুত কষ্টৰে ক্লাছটো কৰিছিল যেনেকৈ হ'লেও মানে আমাৰ কোৰ্চটো শেষ কৰি দিয়ে আৰু। আপুনি গেষ্ট্ৰিক আলচাৰ লিভাৰত চৰ্বি পাইলছ ভোক নলগা পেটৰ বিষ বুকুৰ জ্বলাপোৰা টেঙা উগাৰ পেটত বুটবুট খপ্ত কৰা পেট ফুলা বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যাত ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ এম এছ সুলেমান মেডিশ্বপত আহি আছে ডক্টৰ মায়ং আগৰৱাল, গেষ্ট্ৰ আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা এম এছ সুলেমান মেডিশ্ব, বি কে ৰোড, মুছলিমপট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197।